Hi, hello, namaskar. Welcome back to my YouTube channel. সকলোকে স্বাগতম জানাইছো নতুন এটা ভিডিওলৈ। প্ৰথমতে সকলোকে আগন্তুক মাঘ বিহুৰ উপলক্ষে যাছিলোঁ আৰু নতুন এটা ভিডিওলৈ আপোনালোকক স্বাগতম জানাইছো। আজি মানে এফালে গৈ আছো মানে এটা প্ৰগ্ৰাম এটা আছে, তো ডাঙৰ এজন বিশেষ ব্যক্তিৰ ঘৰতে প্ৰগ্ৰামটো আছে। তো ভিডিওটো চাই থাকিব, দেখুৱাই যাম কি কি কৰিম, কেনেকৈ যাম, কি কৰিব যাম, চাই থাকক শেষলৈকে। গৈ আছো আৰু কেইজনমান আছে, তো তেওঁলোকক দেখুৱাম আৰু কি কম কেনেকৈ কৰিম সকলোখিনি, তো ভিডিঅ'টো চাই থাকক। তো গাইজ, আহি পিনি মই এতিয়া টাউন পালোহি, টাউন মানে কি মোৰ লগৰটো ঘৰত পালোহি আৰু আমি সকলোখিনি গৈ আছোঁ। আজি মানে কি আমাৰ ধেমাজিৰ যিজন এডিশ্যনেল SP ছাৰ, তো তেওঁৰ জীয়ৰী আজি বাৰ্থডে আছে, তো বাৰ্থডেত আমাক মানে বিহু প্ৰগ্ৰেম এটা কৰিবলৈ মাতিলে। তো তালৈ যাম বুলি গোটেইকেইটা ওলাই আহিছোঁ আৰু ভিডিঅ'টো চাই থাকিব, তাত গৈ পিনি কেনেকুৱা প্ৰগ্ৰেম কৰিম কি কৰিম আৰু সকলোখিনি দেখুৱাম, ভিডিঅ'টো চাই থাকিব। তো গাইজ, এইফালে আমাৰ অকণমান প্ৰেক্টিচ হৈ আছে আৰু তালৈ যোৱাৰ আগত। এইফালে আছে আমাৰ হায়াতা দিয়া গুৱাহাটী ঢুলীয়া, এজন আমাৰ গুৱাহাটীৰ পৰা আহিছে, এজন আমাৰ ধেমাজি, এজনো ধেমাজিয়ে গোটেইকেইজন। তো এইফালে মাছ আছে, তেওঁলোকে গাড়ী পঠাব মানে গাড়ীত আমি উঠি মেলি যাম আৰু লাহেকে এয়া ওলাব লৈছো চুৰিয়া। তো ভিডিঅ'টো চাই থাকক, এইকেইটা ওলাবলৈ মনে নাই, পুৰা এক্সাইটমেণ্ট হৈ আছে তেওঁলোকে, নাটনি ওলাই ৰিলচ বনাই আছে গাইজ, বাকী সকলো ৰেডি হৈছে আৰু ঢোল চোল লৈ ধুনীয়াকে। ৰেডি নে? ৰেডি নে? বঢ়িয়া, ভালকে দিব লাগিব। তো গাইজ, আমি এইফালে যাবলৈ ওলালো আৰু আমাক নিবলৈ কি আহিছে চাওক, বেয়া চাই নাপাব। এইফালে আহি গ'ল আমাৰ বসন্তী আৰু ইয়াতে উঠি আমি এতিয়া যাম বঢ়িয়া বঢ়িয়া। এইফালে জীৱনৰ ফাৰ্ষ্ট টাইম এইফালে ভাইটি ওলাইছে আৰু মঙ্গলমেৰী চালন কৰি দিব। প্ৰগ্ৰেমলৈ গৈ আছো, ওলাই মেলি ধুনীয়াকে ৰেডি হৈ তাৰপিছত তাত গৈ পিনি বাকীখিনি দেখাম আৰু তাত আলহীও আহিব, কেনেকুৱা কি হয় চালন কৰি যায় যে ভিডিঅ'টো চাই থাকক শেষলৈ। এফালে আমি পাই গলো ভিতৰত চাওক, thank you.
ফাইনেলি গাইজ সকলোখিনি সুন্দরভাবে হয়ে গেল আর ভিডিওটি ইমানটাই সামরছ ভাল লাগলে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করে দিব। তো ধন্যবাদ, শুভরাত্রি।